সকলোকে নমস্কাৰ জনাইছোঁ। এই ভিডিঅ'টো মই আজি কৰি আছোঁ 15 আগষ্টৰ দিনা। দেৰিকৈ যদি পায় তথাপিও ভিডিঅ'টো চাব। মই অলপ কথা ক'ম, লগতে আমাৰ দেশখন স্বাধীন হ'বৰ কাৰণে যিসকলে নিজৰ জীৱন ত্যাগ কৰিছিল তেওঁলোকক এটা সন্মান জনাই মই এটি গীত গাম। মই পোনপ্ৰথমতে ক'ব বিচাৰিছোঁ 15 আগষ্টৰ কথা। 1947 চনৰ 15 আগষ্টৰ দিনা আমাৰ দেশখন স্বাধীন হৈছিল আৰু এইবাৰ 79th ইণ্ডিপেণ্ডেন্স ডে হয়। কিন্তু মই এটাই কথা ক'ব বিচাৰিম, দেশখন যদিও এতিয়া স্বাধীন হৈছে কিন্তু কিছু ক্ষেত্ৰত অলপ বাকী আছে স্বাধীন হ'বৰ কাৰণে। সকলোৱে হয়তো মই গমেই পায় মই কিহৰ কথা কৈ আছোঁ। ছোৱালীৰ স্বাধীনতাৰ কথা ক'বলৈ গৈছোঁ। এতিয়াও বৰ্তমান ছোৱালীসকল একেবাৰে সুৰক্ষিত নহয়। ৰাতি দেৰিলৈকে বাহিৰত থাকিব নোৱাৰে, অকলে লৰাই জোকাই বা ৰেপ বহুত হৈ আছে। সেইকাৰণে হয়তো ছোৱালীয়ে যদি সুৰক্ষা পায় বা ছোৱালীসকল নিজেও যদি সাহস কৰে, মই নিজেও এইটো কথা ভাবোঁ। আচলতে যদি কেতিয়াবা ল'ৰা ছোৱালী জোকাই সাহস কৰিব লাগে, ওলোটাই ক'ব লাগে বা নিজৰ ৰক্ষা নিজেই কৰিবলৈ চেষ্টা কৰিব লাগে। মই নিজেও এইটো কথা ভাবোঁ আৰু চেষ্টা কৰি আছোঁ। মই নিজৰ ৰক্ষা নিজেই কৰিম, আপোনালোকে এইটো কথা চেষ্টা কৰিব। আৰু এইখিনি কথা মই কেৱল ভিডিঅ'ত ক'বৰ কাৰণে কোৱা নাই। সঁচাকৈ ছোৱালীসকলক এইটো কথাই মই ক'ব বিচাৰিছোঁ, নিজৰ ৰক্ষা নিজেই কৰিবলৈ চেষ্টা কৰা। আৰু ল'ৰাসকলক কৈছোঁ যে তোমালোকে যিমান পাৰা ছোৱালীক সুৰক্ষিত দেখাবলৈ চেষ্টা কৰা। ক'ৰবাত যদি কোনোবা ল'ৰা থিয় দি থাকে, ছোৱালীবোৰৰ এইটোৱেই ভয় লাগে যে কেনেকৈ বা আমাক কি নজৰেৰে চাই আছে, যে জোকাব চেষ্টা কৰিছে নেকি, সেই কথাটো দিব লাগিব যে আমি তোমালোকক সুৰক্ষা দিম। আৰু এইখিনি ক'ব বিচাৰিছোঁ মই স্বাধীনতা দিৱসৰ বিষয়ে। এতিয়া মই এটা গীত গাবলৈ চেষ্টা কৰিম, যিটো গীত হিন্দী গীত হয়। এই গীতে যদি ভুল ভ্ৰান্তি হয় মোক ক্ষমা কৰি দিয়ে যেন। প্ৰথমবাৰৰ কাৰণে মই হিন্দী গীত গাবলৈ চেষ্টা কৰিছোঁ, ভুল ভ্ৰান্তি হ'লে ক্ষমা কৰি দিয়ে যেন। ऐ मेरे वतन के लोगों जरा आँख में भर लो पानी, जो शहीद हुए हैं उनकी जरा याद करो कुर्बानी, तुम भूल न जाओ उनको इसलिए सुनो ये कहानी, जो शहीद हुए हैं उनकी जरा याद करो कुर्बानी। जब घायल हुआ हिमालय, खतरे में पड़ी आज़ादी, जब तक थी सांस लड़े वो, जब तक थी सांस लड़े वो, फिर अपनी लाश बिछा दी, संगीन पे धर कर माथा, सो गए अमर बलिदानी, जो शहीद हुए हैं उनकी जरा याद करो कुर्बानी। जय हिंद, जय हिंद, जय हिंद, जय हिंद। धन्यवाद।